নমস্কাৰ মই পৰৱৰ্তী আৰু স্বাগতম জনাইছোঁ আপোনাৰ মূৰত আমাৰ চেনেল নিশাৰ কথা কমললৈ আজি নিশাৰ কথা কমলৰ যিটো খণ্ড হয় হিয়াৰ ফ্ৰম দ্য প্ৰফেচাৰ তাৰ মোৰ সৈতে সংযুক্ত হৈছে ডক্টৰ অংকিতা দাস আজি আমি এই খণ্ডটো বিশেষ এই কাৰণে প্ৰথম কথা হৈছে যে আজি যিটো ৰেকৰ্ডিং হৈছে সেইটো মোৰ ঘৰত হৈছে অৰ্থাৎ মোৰ বাসস্থানত হৈছে মই প্ৰথমতে ডক্টৰ অংকিতাক ধন্যবাদ এইটো কাৰণেই দিব লাগিব যে আজি মই যেটো তেখেতক অনুৰোধ কৰিছিলোঁ দুপৰীয়াৰ আহাৰৰ কাৰণে আৰু আমি ইজনে সিজনক যেহেতু জানো আজি অত বছৰৰ পৰা আমি সাধাৰণভাৱে ছাত্ৰ ছাত্ৰীৰ উপকাৰৰ বাবে বিভিন্ন ধৰণৰ আলোচনা কৰিম কথা বতৰা পাতিম গতিকে অংকিতা প্ৰথমে আপোনাক আজি নিশাৰ কথা কমলৰ সৈতে সংযুক্ত হোৱাৰ বাবে ধন্যবাদ জ্ঞাপন কৰিছোঁ প্লেজাৰ আপুনি মাতিছে মোক ইয়াতে আজি একদম প্ৰথমটো কথা দেই আমি বেলেগ বেলেগ বিভিন্ন ধৰণৰ কথা পাতি যাম আচ্ছা একদম প্ৰথমটো প্ৰশ্ন ভাত খাই কেনেকুৱা লাগিলে বহুত ভাল লাগিলে ফ্যামিলি ইজ ভেৰি সুইট বহুত সুইট ফ্যামিলি হয় টিকলিটো বহুত ভাল লাগিলে ডান্সৰ এটুত গলে বাট ইটস লাইক মাতিছে যে হেতু বহুত ডাঙৰ কথা আই ফিল লাইক প্লেজাৰ ভাল লাগিছে ইয়াতে আহি পিনে বহুত মোৰো বহুত ভাল লাগিছে অংকিতা একচুৱেলি বিলং কৰে ফ্ৰম একাউণ্টিং এণ্ড ফিনেন্স বেকগ্ৰাউণ্ডৰ পৰা গতিকে আমি আজি ছাত্ৰ ছাত্ৰীৰ বাবে একাউণ্টিং এণ্ড ফিনেন্সৰো আলোচনা কৰিম বা এজন কমাৰ্চ গ্ৰেজুৱেটৰ কাৰণে আফটাৰ হি অৰ চি পাছেছ আউট কি ধৰণৰ সুবিধা আছে সেইখিনিৰ বিষয়ে আমি জানিম PhD এটা কৰোঁতে কেইখিনি কথা আহি পৰে সেইখিনি কথাও আজি আমাক ডক্টৰ অংকিতাই জনাব কিন্তু অংকিতা প্ৰথমেই মই যেতিয়া মানুহৰ লগত সংযুক্ত হওঁ একদম প্ৰথমতেই মই শৈশৱৰ পৰা আৰম্ভ কৰোঁ মানে একদম সৰুকালটো জানিবলৈ চেষ্টা কৰোঁ ক'ত ঘৰ ক'ত জন্ম হৈছিল আজি গতিকে আপোনাক অনুৰোধ কৰিছোঁ সেই বিষয়ে জনাবৰ কাৰণে মই মোৰ নিজৰ ঘৰ হোজাইত পৰা মই তাৰপিছত তাত ডন বস্কো হাইস্কুলৰ পৰা মেট্ৰিকুলেশ্যনলৈকে কৰিলোঁ তাৰপিছত শংকৰদেৱ জুনিয়ৰ কলেজৰ পৰা HS কমপ্লিট কৰিলোঁ তাৰপিছত গুৱাহাটী কমাৰ্চ কলেজৰ পৰা মাষ্টাৰ ডিগ্ৰী কৰি তাৰপিছত মই THP ইউনিভাৰ্চিটিৰ পৰা PhD কৰিলোঁ আফটাৰ PhD মানে বিফৰ PhD শেষ হোৱাৰ আগত PhD ছাবমিশ্যন কৰি পিনে তাৰপিছত আই হেভ জইণ্ড some other institution for as an assistant professor তাৰপিছত আৰু career graph আৰু চাকৰিৰ লাইনত গলে আৰু তেতিয়াহলে একদম প্ৰথমে আৰু এটা কথা কলো why commerce why commerce there is an interesting story regarding that মই কমাৰ্চ নলওঁ বুলি ভাবিছিলোঁ সবৰ আগত ভাবিছিলোঁ নহলে সায়েন্স ল'ম বেসিক্যালি সায়েন্সে ভাবিছিলোঁ তাৰপিছত কি হ'ল বিফৰ যেতিয়া মানে আমাৰ ফৰ্ম ফিল আপ কৰিব লাগে নহয় তেতিয়া মই ভাবিলোঁ কি কমাৰ্চ ল'বলৈ মন গৈ আছে তাৰপিছত তাৰপিছত ঘৰত ক'লে ঠিক আছে যিটো মন আছে এইটোৱে লোৱা তাৰপিছত কমাৰ্চ ল'লোঁ ভাল লাগিলে ডেবিট ক্ৰেডিট এছেট লায়াবিলিটিজ তো তাতে মানে লাহে লাহে গৈ পিনে মনটো ভাল লাগিলে তো লিটাৰেলি যেতিয়া পঢ়া ষ্টাৰ্ট কৰিলোঁ কমাৰ্চ তাৰপিছত তাত বিজনেছ ষ্টাডিজ আছিলে তাৰপিছত একাউণ্টিঙৰ যিবোৰ বস্তুবোৰ আছে এইবোৰ আছিলে তাৰপিছত ৰিজাল্টছো ভাল হৈ আছিলে লাহে লাহে তো মানে তাৰপিছত লাহেকৈ ভাবিলোঁ যে আগত ভাবিলোঁ যে ঠিক আছে MBA কৰিম বাট MBA নকৰিলোঁ তাৰপিছত যেতিয়া MCOM পঢ়া ষ্টাৰ্ট কৰিলোঁ MCOMৰ ইন দ্য মিড অফ MCOM মানে নেট এক্সাম দিলোঁ তো নেট এক্সাম ক্লিয়াৰ হৈ গ'ল তাৰপিছত লাহে লাহে অলপ টিচিং লাইনত যাবলৈ মন হ'ল ঠিক আছে নেট এক্সাম যেতিয়া দি দিলোঁ তো চাগে অলপ টিচিং লাইনত যাওঁ বুলি ভাবিলোঁ তাৰপিছত এটা ইণ্টাৰনেশ্যনেল ছেমিনাৰ দিলোঁ তো সেইটো ছেমিনাৰতো মানে ভাল ৰেছপন্স পালোঁ তো চাগে মেবি কেৰিয়াৰ গ্ৰাফটো তাতে যাব নেকি তো তাৰপিছত MBA নকৰিলোঁ তাৰপিছত MCOM কৰাৰ পাছত তাৰপিছত নেট দিয়াৰ পাছত তাৰপিছত টিচিং লাইনত যোৱাৰ মৰ্জি আছিলে তো আই হেভ ষ্টাৰ্টেড গিভিং মিডলত কাম কৰিলোঁ মিডলত মই এটা ইনষ্টিটিউশ্যনত কাম কৰিছিলোঁ তাৰপাছত নেটটো আছিলে তো তেজপুৰ ইউনিভাৰ্চিটিত মই PhD কাৰণে এডমিশ্যন ল'লোঁ তো নেটৰ কাৰণে তাতে ইণ্টাৰভিউ দিলে হয় তো ইণ্টাৰভিউ চিলেক্ট হ'লোঁ তো PhD পালোঁ তাৰপিছত PhD লাইফটো আকৌ ষ্টাৰ্ট হ'ল that is a different chapter মানে এই মাত্ৰ ধৰি লওক আমি যিহেতু আজি এই খণ্ডটো বিশেষভাৱে ছাত্ৰ ছাত্ৰীৰ কাৰণে কৰিছোঁ এই মাত্ৰ আপুনি উল্লেখ কৰিলে যে নেট আচলতে কি হয় নেট একচুৱেলি নেশ্যনেল এলিজিবিলিটি টেষ্ট হয় তো বেসিক্যালি যদি আপুনি একাডেমিক বেকগ্ৰাউণ্ডত যাব বিচাৰে তো কি হয় যে আপোনাৰ এটা অল ইণ্ডিয়া লেভেল এটা এক্সাম ক্লিয়াৰ কৰিব লাগে তো দ্যাট ইজ নেট তো স্লেটো আছে তো স্লেট ষ্টেট ৱাইজ দিব পাৰে যদি আপুনি ষ্টেটত কিবা কলেজ বা ইউনিভাৰ্চিটিত এপ্লাই কৰিব বিচাৰে তো ইউ কেন ইউজ স্লেট বাট নেট দিলে আপুনি অল ইণ্ডিয়া লেভেলত
কিবা কলেজত বা ইউনিভাৰ্চিটিত এপ্লাই কৰিব পাৰি ইউ আৰ এলিজিবল টু এপ্লাই জাষ্ট এপ্লাই তাৰপিছত আজিকালি বহুত জবছ তেনেকুৱাও আছে যাত নেট বিচাৰে কে the candidate should preferably have net so this is the thing like basically academic background ot gole you have to have net তাৰপিছত PhD কৰিব বিচাৰিলে যদি আপোনাৰ net JRF থাকে তেতিয়াহলে you will get scholarship from the government মানে আৰু নেট থাকিলে যদি ধৰক আপোনাৰ নেট JRF নাই খালি নেট পাস কৰিলে ইনষ্টিটিউচনাল ফেলোশিপছ থাকে বেলেগ ইউনিভাৰ্সিটিজ পুৰো তো দে গিভ ফেলোশিপ ফৰ বিকজ ৰিসাৰ্চ মানে ইমান বছৰ আপুনি ৰিসাৰ্চটো কৰিব বাট যদি এটা ফেলোশিপ না থাকে তো ৰিসাৰ্চটো কন্টিনিউ কৰাটো দিগদাৰ হৈ যায় তো দ্যাট উইল হেল্প ফাইনান্সিয়ালি যদি মানুহজন stable na thake karon research is expensive also at one point of time karon ajikali secondary data r upor to manuhe kore but primary data r upor jodi koribo bisare beleg jogat jabo lage eta expense ase tapisot beleg manhor logot because mane commerce background ot mane commerce kotha tu koisu to market is our way of study market ot jam তারপরে কিমান বস্তুবোৰ পাম আমি শিকিবলে ন তো ফৰ দ্যাট পারপাস ইউ হ্যাভ টু মানে কিবা এটা এমাউন্ট স্পেন্ড কৰিব লাগিব মানুহক লগ কৰিবলে ক'বাত যাবলে তো মানে যেতিয়া আমি PhD কৰো ইটস নট তেনেকুৱা নহয় যে হেতু এৰিয়াতে বহি কৰিম দেয়াৰ ইজ এ ডিফাৰেন্ট আমি বেলেগ এৰিয়া সিলেক্ট কৰো বেলেগ জগাত যাব লাগে তো এটা এক্সপেন্স হয় তো হেতু বিয়াৰ কৰিব লাগিব ন বস্তুবোৰ এট দ্যাট পইণ্ট অফ টাইম মানুহটো এটা ষ্টুডেন্ট ন দে নট আৰ্নিং এট দ্যাট পইণ্ট অফ টাইম আৰ্নিং কৰিলেও এই ফাইনান্সিয়াল ষ্টেবিলিটিটো থাকিলে মানে মনটো ভাল লাগি থাকে যে নহয় কিবাটো এটা আহি আছে মোৰ মান্থলি তো হেতু এটা বস্তু হয় মানে তো দ্যাট ইজ ভেৰি হেল্পফুল right definitely আপনার PhD what was your topic my topic was fintech in sustainable financial inclusion it was মানে fintech মানে যেনেকে financial technology কেনেকে finance আৰু technology একলগিয়া হৈ একলগ লাগি পিনে মানুহক মানে ডেইলি লাইফত বা হিয়তো ফাইনেন্স টু মেইনটেইন কৰিবলৈ হেল্প কৰে আৰু এটো আজিকালি কেনেকুৱা ফাইনান্সিয়াল ইনক্লুজনত হেল্প কৰিব হেতুৰ ওপৰত ষ্টাডিটো আছিল তাৰ একদম যদি সাধাৰণভাৱে সম ভেৰি জেনাৰেল এক্সাম্পলছ মানে ধৰক এটো অলপ এনেকে নহয় যে বিহেভিয়াৰেল ফাইনেন্সৰ ওপৰত আছিল হাৰ্ডকোৰ ফাইনেন্স নাছিলে তো তাৰে মানে ফিনটেকটো জেনাৰেলি মোৰ PhD এটো আছিল যেনেকে ইউজ অফ নেট বেংকিং মোবাইল বেংকিং then Aadhaar enabled payment systems to আজিকালি বহুত পিছপৰিয়া মানুহ আছে আজিকালিও আছে কিন্তু in this day to আছে আমি ভাবো যে নাই বাট 100% ফাইনান্সিয়াল ইনক্লুজন হৈ গল বাট একচুয়ালি হোৱা নাই বাৰু বহুত মানুহে তেনেকুৱা আছে যে বেংক একাউন্ট আছে বাট ইউজ নকৰে what is the reason for that maybe হ'ব পাৰে যে বেংক বহুত দূৰ বা হ'ব পাৰে যে বহুত কথা তেনেকুৱা থাকে যে ধৰা আল্ট্ৰা স্মল ব্ৰাঞ্চেছ বোৰ আছে বাট আল্ট্ৰা স্মল ব্ৰাঞ্চেছত ধৰক হিয়তৰ হিয়তে কিবা পয়সা আহিলে কিন্তু হিয়তে মানুহটোৱে হেল্প নাই কৰি দিয়া বিকজ দে ডোন্ট নো হাউ টু ফিল আপ দ্য ফৰ্ম তো হেতু কাৰণে হিয়তে ভাবিছে ন বেংকত গলেতো চাগে আমি আমাৰ পয়সা উল্টা যাবই তো আমি ইউজ নকৰো তো ইফ টেকনলজি ক্যান ব্ৰিং দেম ইন দ্য বেংকিং সেক্টৰ তো হাউ মানে সো দ্যাট বহুত এটা বস্তু আছে ৰস্কা বুলি আমি কওঁ ৰোটেটিং সেভিংস এণ্ড ক্ৰেডিট অৰ্গানাইজেশনস তো তাতে মানে কি হয় ইনফৰ্মেল গ্ৰুপ হয় তাৰ মানে মানি ইজ নট ইন দ্য ইকনমি তো ভিতৰত আছে ন তো কি কৰে যে হিয়তে ধৰক তিনিটা ঘৰ বা চাৰিটা ঘৰে মিলি পিনি বনাই লয় ৰস্কা তো দে সেভ দেয়াৰ অনলি বাট দ্যাট মানি ইজ নট ইন দ্য ইকনমি তো এইটো যদি বেংকত সেভ কৰিলে হেতেন বেলেগ কথা হ'লে হেতেন তো হেতু বহুত আছে কিন্তু মেবি ইন আৰবান এৰিয়াজত আমি ইমান নাই পোৱা বাট ভিতৰত গাঁৱত বহুত তেনেকুৱা চলি আছে তাৰপিছত হেতু তাকো মাইক্ৰ ফাইনেন্সৰ কথা আছিলে তাৰপিছত যেনেকে সেভিংস ক্ৰেডিট তাৰপিছত আপোনাৰ হাউ ফিনটেক উইল হেল্প ইন ব্ৰিংগিং অল দিস সেক্টৰ টুগেদাৰ তাৰপিছত নাবাৰ্ডৰ কথা তোমাৰ বহুত ডাঙৰ এটা হিউজ আছিলে আৰু মানে দুটা সাইডত আছিলে এটা ডিমান্ড সাইড এটা সাপ্লাই সাইড ডিমান্ড সাইডত কাস্টমাৰৰ নিডছবোৰ পঢ়া হৈছে সাপ্লাই সাইডত ধৰক এইবোৰ ফেসিলিটি দিবলে সার্ভিস প্রোভাইডার্সৰ কিবা দিগদাৰ হৈ আছে নে নাই তেনেকে তেতিয়া মই কেস ষ্টাডি বেসড কৰিছিলো সার্ভিস প্রোভাইডার্সৰ তাত গৈ মই ইন্টাৰভিউ কৰিছিলো হিহঁতৰ লগত তো তেতিয়া বোথ সাইড মানে ডিমান্ড এণ্ড সাপ্লাই টু মেচ কৰিবলৈ কি গ্যাপ আছে তো সেই গ্যাপটোৰ পৰা এটা সাজেস্টিভ ফ্ৰেমৱৰ্ক বনোৱা হৈছিল PhD তেনেকুৱা গ্ৰেট এতিয়া যেহেতু আপুনি মই প্ৰথমে উল্লেখ কৰিলো খণ্ডটো যে আপুনি এগৰাকী অধ্যাপিকা হয় আচ্ছা স্পেশালি ফ্ৰম কমাৰ্চ বেকগ্ৰাউণ্ড এতিয়া মই যদি আপোনাক সুধো যে হোৱাট ইজ দ্য বেচিক ডিফাৰেন্স বিটুইন ফিনেন্স এণ্ড একাউণ্টিং একাউণ্টিং
মানে ডিফাৰেন্স আছে বাৰু বাট they cannot মানে একেলগতে চলে দুটাই মানে একাউন্টিং মানে কি আপুনি কিবা এটা কিনিছে বিকিছে তো ৰেকৰ্ড কৰিব ক্লাসিফাই কৰিব সামাৰাইজ কৰিব ন বস্তুটো যে কিমান হ'ল কিমান নহল তো এটো এটা ডেটা আছে ফাইনান্সিয়াল ডেটা আপোনাৰ তাত তো সেই ডেটাটো লৈ পিনে এনালাইজ কৰি পিনে কেনেকে বাজেটৰী ডিসিশনস লব হেতু হল ফাইনান্স ওকে মানে দুটাই বেলেগ বা দুটা একেলগতে কাম কৰে তো দ্যাটস ওয়াই উই আর কল্ড এজ টিচার্স ইন একাউন্টিং এন্ড ফাইনান্স ওকে মানে এটা মেজৰ হয় এটা মাইনৰ হৈ যায় তেনেকুৱা হয় আৰু ওকে এটা ধৰি লওক দ্য টাইম যেতিয়া আপুনি পঢ়ি আছিল when you were a student yourself আৰু এতিয়া যেহেতু আপুনি অধ্যাপনা কৰি আছে যত নেকি আপুনি ষ্টুডেন্টছক শিকাইছে মেলিছে এই যোনটো যেটো যাত্ৰা হৈ আছিল দিস জাৰ্নি আপুনি একাউন্টিং বা ফাইনান্সত কেনেকুৱা ধৰণৰ চেঞ্জেস দেখা পাইছে চেঞ্জেস আছে বাৰু কি হয় যে আজিকালি এআইৰ জামানা হয় বস্তুটো এআই হয় ন আৰু কি হয় যে যেতিয়া আমি জেনাৰেলি পঢ়িছিলো বস্তুটো বেসিক্যালি আমি থিওৰিটিক্যাল ব্যাকগ্ৰাউণ্ডত পঢ়িছো বাট আজ কি হয় খালি থিওৰি পঢ়িলে নহব আমাৰ প্ৰ্যাকটিক্যাল আন্ডাৰষ্টেণ্ডিং বোৰ থাকিব লাগে সো আজিকালি চেষ্টা কৰা হৈছে মানে সো দ্যাট হিহতে নতুন কিবা course bur anok se like AI in accounting now how AI can handle not just accounting also no AI in accounting in a commerce background to management to ahe no management and finance related ebur AI bostu to kenekwa hiotok bostu to aru summarizing bostu to niche type or hikibole help kore to hetu bostu to bahut important because khali theoretical understanding is not enough to in order to understand it in from mante depth of understand koribole so ajikali notun janeke notun portals buru ahi ase notun EDX ase different types of coursera bur courses ase to tate students bur goi pinalo practical knowledge buro পাব পাৰে and বস্তু হিয়তক মানে ভাল ভাল ইনস্টিটিউশনত হেল্প মানে জব পাবলৈ হেল্প কৰে if they get courses বা certified courses from that তো আজিকালি খালি এবোৰ জানিলে নহব এক্সেল জানিব লাগিব কম্পিউটাৰছৰ বিষয়ত জানিব লাগিব নহলে কি হৈ যাব যে ইমান হ'ব যে they know that understanding they have that theoretical and basic understanding but out of the box think কৰা নাই so they have to think out of the box মানে খালি পঢ়িলো হৈ গল এক্সাম ইমান হলে নহব মানে এতিয়া ধৰি লওক আপুনি যেহেতু এই মুহূৰ্তত উল্লেখ কৰিলে যে দিস ইজ দ্য এজ অফ ডিজিটেলাইজেশ্যন বা AI ইয়াত এটা ডাঙৰ প্ৰশ্ন মোৰ মনলৈ আহিছে গম পাইছো প্ৰশ্নটো হৈছে যে যেতিয়া আমি এআইৰ সাপোৰ্ট এটা লৈছো বা হেল্প এটা লৈছো চাকৰিৰ ক্ষেত্ৰত মই ভাবি পালে প্ৰশ্নটো দেই কাইলে এতিয়া যেহেতু যিখিনি মানুহ অলৰেডি নিয়োগ হৈ আছে স্পেচিয়েলি ইন দ্য ফিল্ড অফ একাউন্টিং বা ফাইনেন্সত এআই আপুনি ভাবে নেকি যে কাইলে পাৰ্টিকুলাৰলি সেই মানুহখিনিক যথেষ্ট ক্ষতি কৰিব বুলি বা আগলৈ চাকৰিৰ সৃষ্টি হোৱাত বিভিন্ন ধৰণৰ সমস্যা হ'ব চাকৰিৰ সৃষ্টিত তেনেকুৱা নহয় বাট ঠিক আছে অটোমেটেড হ'ব আপডেটেড হ'ব বস্তুটো কমপ্লিমেন্ট কৰিব ইচ আদাৰ এনেকুৱা নহয় যে এটা ধৰক বস্তুবোৰ অটোমেটিক হৈ গলেও তো দেয়াৰ শুড বি হিউম্যান অপাৰেটিং দ্যাট থিং না গোটেটো এনেকে নহয় ৰবটে সব বস্তু চলাই আছে এইবোৰ বস্তু হ'ব নোৱাৰে বাট দেয়াৰ শুড বি আন্ডাৰষ্টেণ্ডিং কোনে বনাইছে বস্তুটো দ্যাটছ অবভিয়াছলি এ হিউম্যান বিং না তো দেয়াৰ উইল বি অটোমেশ্যন আহিব বাৰু যিবোৰ সেক্টৰত ধৰক আমি মানুহ নাথাকিলেও হ'লেহেঁতেন সেইটো সেক্টৰত AI কাম কৰিলে ইট ইজ হেল্পফুল বাট দেয়াৰ আৰ ডিফাৰেণ্ট আদাৰ জবছ অলসো দ্যাট ইজ ওপেনিং ফৰ দেম সো এনেকে নহয় যে এইটো মানুহৰ জব লৈ ল'ব বা ইজ লাইক থ্ৰেটেনিং এণ্ড অল বাট দে উইল কমপ্লিমেণ্ট ইচ আদাৰ জবছ এণ্ড অল কমপ্লিমেণ্ট তো আপুনিও নিজে বিচাৰিব ন যে মোৰ কামটো 3 ঘণ্টাৰ জাগাত 2 ঘণ্টাত হৈ যাওক তো দ্যাট ইজ দেয়াৰ প্ৰজ এণ্ড কনছ দেয়াৰ অবভিয়াছলি প্ৰজ এণ্ড কনছ বাট তো চলিবলৈ মানে এনেকে হয় যে আপোনাৰ কথাটো কেনেকে বুজাম যে even if there are cons but we have to understand it right and without understanding that things will not happen matlab abhi bhi to abhi naya time notun ba start hoise hai bostu bor bahut time ase bostu bor da bhalke implement hobole eta bostu implement hobole time lage fail hoy আকৌ ঠিক হয় আকৌ ফেল হয় এইবোৰ বস্তু কৰি লাহে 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 আমি শিকি আছো যেতিয়া ধৰক বেংকছৰ যেতিয়া গোটেটো অটোমেশ্যন কৰিবলগীয়া হৈছিলে তেতিয়া মানুহে নহয় কেনেকে হ'ব বাট এতিয়া চাওক কেনেকৈ বস্তুবোৰ হৈ গ'ল আমি ইয়াতে ঘৰত বহি পিনে মিনি ষ্টেটমেণ্ট চেক কৰি আছো ঘৰত বহি পিনে পইচা পঠাই আছো হাউ মাছ হেল্পফুল দিছ ইজ তো আগত আমি ভাবো যে হ'বনে নাই বাট হয় বস্তুটো এণ্ড ইট ইজ হেল্পিং আছ ইন চাম ৱে অৰ দ্য আদাৰ
তেনেকুৱা ৰাইট এতিয়া মই এটা খুব আমোদজনক প্ৰশ্ন কৰোঁ আচ্ছা দেই ইটছ এ ভেৰি ফানি কুৱেশ্যন কথাটো এনেকুৱা হয় আমি আজিকালি 1 টকা 2 টকা ট্ৰান্সফাৰ কৰিবলৈ হ'লেও জিপে ইউজ কৰোঁ জিপে ইউজ কৰোঁ কিন্তু তাতে এটা কথা আছে আপুনি ভাবে নেকি মানে দিছ ইজ এ ভেৰি ফানি কুৱেশ্যন এতিয়া জেনেৰেলি আমাৰ সমাজত কি হয় কইনাই যেতিয়া মান ধৰে তেতিয়া আমি সাধাৰণভাৱে যেতিয়া এজ এ টকেন অফ বা গিফ্ট বুলিয়ে ধৰিছোঁ বিভিন্ন ধৰণৰ গিফ্ট দিওঁ আমি এনভেলপত এটা টকা দিওঁ হোৱাট এভাৰ দ্য এমাউণ্ট মে বি আপুনি ভাবে নেকি ইন দ্য ফিউচাৰ কইনাকো জিপে কৰিব বুলি হ'ব পাৰে বাৰু আজিকালি আজিকালিতো বহুত কি হয় বিয়াখনত তাতে QR কোডো দি দিয়ে তো দৰ্শক আপুনি চাওক আৰু তাতে পেমেণ্ট কৰি দিয়ক এইটো হয় আৰু আপুনি ভাবেনে সেইটোৰ যোনটো মানে উপহাৰ এটা পোৱাৰ যিটো আনন্দ থাকে সেইটো বাৰু হাতত মানে আপোনাৰ তাত এতিয়াও আমাৰ তাত কি হয় যে ঠিক আছে হাতত 500 টকাটো আছে তো এইটো খৰচ কৰিব মন নাযায় তো কিন্তু কিবা কিনিব গ'লেও গুগল পে' কৰি দিলোঁ সেই বস্তুটো হয় বাৰু কিন্তু এজ এ ফানি ৱেত কৈ আছোঁ তো মই বাৰু বেয়া নাপাওঁ গুগল পে' কৰি দিলেও চলিব মানে এতিয়া আৰু এটা কথা সুধো আফটাৰ কমপ্লিশ্যন অফ কমাৰ্চ যোনটো ফিল্ড মানে এজন চাকৰিৰ ক্ষেত্ৰত যদি আমি ভাবোঁ মানে জব প্ৰস্পেক্টৰ কথা জেনেৰেলি আমি দেখা পাইছোঁ যে CA CS CMA এনেকুৱা ধৰণৰ অপশ্যনছখিনি এভেইলেবল থাকে ফৰ এ কমাৰ্চ গ্ৰেজুৱেট তাৰ বাহিৰেও বেলেগ অল্টাৰনেটিভছ আছে নেকি বহুত ডাইভাৰ্ছ অপৰচুনিটিজ আছে খালি ধৰক CA CMA CSও নহয় তাতে চাৰ্টাৰ্ড ফাইনেন্সিয়েল এনালিষ্ট আছে ইনভেষ্টমেণ্ট বেংকিং আছে ফাইনেন্সিয়েল এডভাইজাৰ হ'ব পাৰে আপুনি অপাৰেশ্যনছত যাব পাৰে লজিষ্টিক্সত যাব পাৰে দেৰ আৰ ডাইভাৰ্ছ ফিল্ডছ মানে বাট কি হয় students don't get that type of mentorship মানে mentorshipটো ভাল নহয় কাৰণে they don't understand that thing তো মেণ্টৰশ্বিপটো ভাল হ'লে বা ইফ দে আণ্ডাৰষ্টেণ্ড যে ঠিক আছে মই অপাৰেশ্যনছত যাব বিচাৰোঁ তো অপাৰেশ্যনছত যাব গ'লে মই কি বস্তুটো ভালকৈ পঢ়িব লাগিব কি অপৰচুনিটিজ আছে তো দেৰ আৰ ডাইভাৰ্ছ অপৰচুনিটিজ এনেকৈ নহয় যে জাষ্টকে CA CMA আৰু CFA বা এইবোৰ বস্তুৱে আছে দেৰ আৰ ভেৰিয়াছ ৱেজ ইনভেষ্টমেণ্ট বেংকিং তো এতিয়া যদি সিহঁতে কমাৰ্চৰ ওপৰত কাম কৰিব বিচাৰে দেৰ আৰ ভেৰিয়াছ ৱেজ আৰু ভেৰিয়াছ কোৰ্চেছো প্ৰভাইড কৰি আছে এতিয়াও কৰি আছে বাট ষ্টুডেণ্টছ ডোণ্ট হেভ দেট আণ্ডাৰষ্টেণ্ডিং মানে সিহঁতে এতিয়া জানা নাই বস্তুটো মোক লগ পালে ধৰক মই তেতিয়া কওঁ দেৰ আৰ ডিফাৰেণ্ট ৱেজ তো এনেকৈ টাইপৰ আমাৰ অলপ এৱেৰনেছ ছেশ্যনছবোৰ কৰিব লাগে যেন মই মানে মোৰ লাগে যে এনেকৈ এৱেৰনেছ ছেশ্যনছবোৰ ভাল যেতিয়া ময়ো ষ্টুডেণ্ট আছিলোঁ ময়ো ভাবিছিলোঁ কি কৰিম বাৰু ইয়াৰ পাছত ৱাটছ নেক্সট আফটাৰ ডিগ্ৰী কি কৰিম আফটাৰ মাষ্টাৰ্ছ কি কৰিম তো তেনেকৈ হ'ব নালাগে দে শুড হেভ মেনি অপশ্যনছ এভেইলেবল টু দেম কি আমি এইটো কৰিব পাৰিম এইটো নহ'লে এইটো কৰিব পাৰিম তো তেনেকৈ এইটো দে উইল হেল্প দেম ন সেইটো হিচাপে সিহঁতে কেৰিয়াৰ গ্ৰাফটো লৈ যাব পাৰিব আগতে আজিকালি ধৰি লওক যিবিলাক আমাৰ কৰ্চেছ নৰ্মেল যিবিলাক কৰ্চেছ আহিছে বা নতুন যিবিলাক ইণ্ট্ৰডিউচ হৈছে তাহাঁতৰ এটা খুব স্পেচিয়েলিটি আমি দেখা পাইছোঁ স্পেচিয়েলাইজেশ্যনছ দেখা পাইছোঁ কমাৰ্চৰ ক্ষেত্ৰত ধৰি লওক আদাৰ দেন দ্য নৰ্মেল ট্ৰেডিশ্যনেল কৰ্চ যোনটো ৰান হৈ আছে এক্ৰছ ভেৰিয়াছ ইনষ্টিটিউটছ তেনেকুৱা কিবা স্পেচিয়েলাইজড কৰ্চেছ আহিছে নেকি স্পেচিয়েলাইজড ইন দেট ৱে স্পেচিয়েলাইজড কৰ্চেছ আপুনি ধৰক একাডেমিক বেকগ্ৰাউণ্ডত বিচাৰি আছে স্পেচিয়েলাইজ তেনেকুৱা অহা নাই বাট এড অন কৰ্চেছ আহিছে কি ইফ কমাৰ্চৰ লগত যদি ভিডিঅ'গ্ৰাফী শিকিব বিচাৰে ভিডিঅ'গ্ৰাফী শিকিব পাৰিব বা সিহঁতে যদি ৱেলনেছৰ ওপৰত যাব পাৰে ৱেলনেছ শিকিব পাৰিব এইখিনিতে তেতিয়াহ'লে মই এটা কথা সোধোঁ এতিয়া যোনটো নেশ্যনেল এডুকেশ্যন পলিচি আপোনাৰ ইণ্টাৰডিচিপ্লিনাৰী ফ'কাছিং অন ইণ্টাৰডিচিপ্লিনাৰী এপ্ৰ'চ আপুনি কি বুলি ভাবে ইজ ইট গুড ফৰ ষ্টুডেণ্টছ গুড ফৰ ষ্টুডেণ্টছ বিকজ মাল্টিডিচিপ্লিনাৰী হ'বই লাগিব আমি এটা ছেক্টৰত থাকিলে খালি এটা ছেক্টৰে ভাবি থাকিম তেনেকৈ নহ'ব তো ধৰক নাও আই এম ষ্টাডিং কমাৰ্চ বাই আই ৱান্ট টু লাৰ্ণ ছামথিং ফ্ৰম ছ'চিয়লজি অলছ' এইটো ভাল তো ফৰ দেট পাৰ্পজ এইটো অনা হৈছে বাৰু চ' দেট এপ্ৰ'চটো মাল্টিডিচিপ্লিনাৰী হওক তো সিহঁতে বেলেগ বস্তু শিকক বিকজ দিছ উইল হেল্প দেম ৱেন দে গ' ফৰ ডিফাৰেণ্ট টাইপছ অফ জবছ মানে তো একো বস্তু মানে ৱেষ্ট নাযায় যিটো আপুনি আজি শিকে এইটো কালি নহ'লে পৰহি আপোনাৰ এইটো হেল্পত আহিবই চ' ইটছ নট লাইক মই কমাৰ্চৰ কাৰণ মই খালি কমাৰ্চৰ বস্তুৱে জানিম ইটছ নট লাইক দেট মই ৱেলনেছৰ কথাও শিকিব পাৰোঁ তো হাউ দেট উইল হেল্প মি ইন মাই জব ইন চাম এমাউণ্ট অফ টাইম ইন চাম পাৰ্ট অফ টাইম কেতিয়াবা হেল্প কৰিবই মানে তেনেকুৱা হয় এইটো প্ৰশ্ন মই আগতেও বহুজনৰ লগত যেতিয়া কথা বতৰা হৈছে পাতিছোঁ বা সুধিছোঁ আজি আপোনাকো সোধোঁ
while taking a class আপোনালোকে যেতিয়া এটা ক্লাছ লয় সে ইন ফ্ৰণ্ট অফ ইউ 50-60 সে 100 ষ্টুডেণ্টছ আপোনালোকৰ সন্মুখত আছে আপুনি যেতিয়া পঢ়ুৱাই আছে শিক্ষাদান কৰি আছে আপুনি কেতিয়াবা গম পায়নে যে কোনে কোনে বুজি পাইছে কোনে কোনে বুজি পোৱা নাই তো আৰামছে বুজি পাওঁ মানে কোনে কোনে ক্লাছত আহি পিনে মন বাহিৰত আছে এইটো গম পায় এইটো কেনেকৈ গম পায় আপোনালোকে বিকজ ষ্টাৰ্টিঙত অলপ অলপ ভালকৈ বুজি নাপাওঁ কিন্তু এতিয়া আৰামছে বুজি পাওঁ যে মানুহৰ দ্য ৱে দে লুক এট মি তো যেতিয়া আপুনি অলপ ডাউটত থাকে ন যে বুজি আছে নে নাই অলপ থিয় কৰি সোধাচোন কোৱাচোন এইটো কি হয় that time only আপুনি আণ্ডাৰষ্টেণ্ড আপুনি বুজি পাই যাব যে মানুহটো আছে নে নাই বিকজ অলৱেজ দে হেভ এ আই কণ্টেক্ট তো কেতিয়াবা মানুহ হয় আই কণ্টেক্ট কৰি আছে বা তেনেকুৱা নহয় এইটো আপুনি গম পাব যে বেছি নৰ্ডিং কৰি থাকিলে মানে নাই বুজা তাই একো বস্তু তো দেট ইজ মাই ৱে অফ আণ্ডাৰষ্টেণ্ডিং চবৰ বেলেগ হ'ব পাৰে কিন্তু বাৰু তেনেকুৱা তো তেনেকৈ বুজি পাই যাওঁ বাৰু আমি মানে সদায় ক্লাছ ইমান গাল ষ্টুডেণ্টছৰ লগত লগ কৰি গম পাই যাওঁ আপুনি ধৰি লওক আপোনাৰ শিক্ষাকালটোতো সম্পূৰ্ণ হোজাইতে পাৰ কৰিছে না হোজাই তেজপুৰ ইউনিভাৰ্চিটিত আপুনি আছিলে হোজাই গুৱাহাটী আৰু তেজপুৰ হোজাই গুৱাহাটী এণ্ড তেজপুৰ এতিয়া আপুনি বৰ্তমান আজি বহুত দিনৰ পৰা আচলতে যোৰহাটৰ বাসিন্দা যোৰহাট এজ এ প্লেচ আপোনাৰ কেনেকুৱা লাগে ভাল লাগিছে যোৰহাট বহুত ভাল লাগিছে মানুহবোৰ বহুত ভাল হয় আৰু চব বস্তু পায় তাতে আৰু মানে মোৰ ভাল লাগে তো ইটছ লাইক আৰু চিনাকিও আছে মোৰ বহুত ইয়াতে তো এটা বস্তু জগা হয় ন যে আপোনাৰ চিনাকি ইমান মানুহ হয় আৰু তাতে থাকি পিনে আপুনি ইমান মেমৰিজ কালেক্ট কৰিছে তো অবভিয়াছলি সেইটো প্লেচ এটা আপোনাৰ মানে বহুত নিজৰ হৈ যায় ন তেনেকুৱা আৰু মই ক্ল'জ টু মাই হাৰ্ট এভৰিবডি ইজ দেয়াৰ আপোনাক চিনি পাওঁ এনেকুৱা ফেমিলিত আহিছোঁ চবৰ লগত লগ কৰিলোঁ ফ্ৰেণ্ডছ আছে তো সেইটো ভাল লাগে যোৰহাট লাইক যেনেকৈ গুৱাহাটী আৰু তেজপুৰো ক্ল'জ টু মাই হাৰ্ট তেনেকৈ যোৰহাট ইজ অলছ' ক্ল'জ টু মাই হাৰ্ট মানে এতিয়া মানে আহিলে মানে কেতিয়াবা যে যোৰহাট ষ্টেচনো ক্ৰছ কৰিম মানে তো নাই ভাল লাগি আছে জেগাটো অল চুইট মেমৰিজ আহি যায় আৰু এতিয়া মই যদি আপোনাক সোধোঁ যে এজন ষ্টুডেণ্টে যদি PhD কৰোঁ বুলি ভাবে ইন এনি ছাবজেক্ট হোৱাট এভাৰ ইট মে বি তেওঁৰ এপ্ৰ'চটো কেনেকুৱা হ'ব লাগে বা মাইণ্ডছেটটো Sir, যদি PhD কৰিব বিচাৰে the first thing that person has to keep in mind is PhD কিয় কৰিব বিচাৰি আছে তেওঁ এনেকৈ হ'ব পাৰে ফৰ একাডেমিক বেকগ্ৰাউণ্ড যদি কৰিব বিচাৰিছে তো তেওঁৰ ভাল এইটো হ'ব লাগিব একাডেমিক স্ক'ৰ হ'ব লাগিব বাট দেৰ আৰ আজিকালি কি হয় মানুহে PhD কৰিব বিচাৰে অনলি টু গ' ইন ৰিচাৰ্চ বেকগ্ৰাউণ্ড তেনেকৈ হ'ব পাৰে যে আপুনি PhD কৰিছে আপুনি এনেকৈ যাব নিবিচাৰে যে আপুনি টিচিং লাইনত যাব নিবিচাৰে বাট ইউ ৱান্ট টু গিভ ইয়ৰ কেৰিয়াৰ টু ৰিচাৰ্চ অনলি তেতিয়া হ'লেও বাট ষ্টাৰ্টিংটো কি হয় যে আপোনাৰ এটলিষ্ট নেট ক্লিয়াৰ কৰিব লাগিব নেট ক্লিয়াৰ নকৰিলেও হয় বাট নেট ইজ ভেৰি ইম্পৰ্টেণ্ট তো নেট ক্লিয়াৰ কৰাৰ পাছত আপুনি এপ্লাই কৰিব লাগিব টু ডিফাৰেণ্ট টাইপছ অফ ইউনিভাৰ্চিটিজ ত' ইউনিভাৰ্চিটিজৰ নিজৰ এণ্ট্ৰেঞ্চ থাকে সেই এণ্ট্ৰেঞ্চটো ক্লিয়াৰ কৰিব লাগিব তাতে কাট অফ থাকে তো কাট অফ যদি ক্লিয়াৰ হয় তো দে কল ফৰ ইণ্টাৰভিউ তো ইণ্টাৰভিউ ক্লিয়াৰ কৰিব লাগিব তো ইণ্টাৰভিউ ক্লিয়াৰ কৰি তাৰপিছত পায় ইমান কৰাৰ পাছত সিহঁতে পায় বাট মেইন বস্তু হয় টিকি থাকিব লাগিব আপুনি পাই যাব বাৰু কিন্তু আপুনি টিকিছে কেনেকৈ PhDৰ এণ্টায়াৰ জাৰ্ণিটো বিকজ আফটাৰ ইউ গেট এতিয়া আপুনি এনৰ'ল্ড হ'লে PhDত তাৰপাছতে জাৰ্ণিটো ষ্টাৰ্ট হয় আপোনাৰ তে কেতিয়াবা কি হয় ছায়েন্সত কি হয় এক্সপেৰিমেণ্টছ ফেইল হৈ থাকে মোৰ নিজৰে ফ্ৰেণ্ডছ আছে যাৰ মানে ধৰক 2 বছৰৰ পৰা এক্সপেৰিমেণ্ট ফেইলেই হৈ আছিলে বাট সেইটো টাইমতো দে হেভ টু কিপ আপ না উইথ দিছ তো দে হেভ টু মটিভেট দেমছেলছ আমাৰ টাইমতো ঠিক আছে এইটো নাই অহা বস্তুটো কেনেকৈ যাম আমি বা এইটো জেগাত তেনেকৈ এইটো প্ৰব্লেম হৈ গ'ল তো এভৰিথিং টুগেডাৰ লগতে জবৰ টেনশ্যন তো এভৰিথিং বাট মটিভেটেড থাকিব লাগিব মোৰ টাইমত ভাল আছিলে আই হেড ডেট টাইপ অফ ফ্ৰেণ্ডছ উইথ মি তো I kept myself motivated তো তেনেকৈ কৰিব লাগিব লগত পাব্লিকেশ্যনছ লাগিব ৰিচাৰ্চ উইদাউট পাব্লিকেশ্যনছটো নহয় ন তো ভাল সিহঁতক জানিব লাগিব ষ্টুডেণ্টছবোৰকে খুব ভাল পাব্লিকেশ্যনছবোৰ কৰিব পাৰি তো ষ্টাৰ্টিঙৰ পৰা সিহঁতৰ কেনেকৈ ড্ৰাফ্ট কৰে আমি ৰিচাৰ্চ পেপাৰবোৰ কেনেকৈ ড্ৰাফ্ট কৰোঁ কেনেকৈ লিখিব লাগিব এটা ষ্টাইল আছে ন তো সেইটো ষ্টাইলত কেনেকৈ লিখিব লাগে তাৰপিছত আগত কি কেনেকৈ লিখিব লাগে পাছত কেনেকৈ লিখিব লাগে আমি বেলেগ লিটাৰেচাৰ্ছবোৰ কেনেকৈ পঢ়োঁ খালি পঢ়ি থাকিলে নহয় যে ধৰক আমি এটা পেপাৰ ল'লোঁ মই খালি পঢ়ি আছোঁ তেনেকৈ নহয় দেয়াৰ ইজ এ ৱে অফ আণ্ডাৰষ্টেণ্ডিং দেট পেপাৰ তো নহ'লে আপুনি কি হ'ব যে আপুনি খালি পঢ়ি টাইমটোৱে ৱেষ্ট হ'ব আপোনাৰ ৱে অফ আণ্ডাৰষ্টেণ্ডিং দেট তো এইটো পঢ়াৰ তেনেকৈ মানে পঢ়িব লাগে বা নিজৰ ছিনিয়ৰ্ছৰ লগত কথা পাতিব লাগে যে কেনেকৈ কৰে বস্তুবোৰ তো
এইবোৰ বস্তুটো ইম্পৰ্টেণ্ট হয় আৰু সিহঁতক জানিব লাগে যে পাব্লিকেশ্যনছ ইজ ইম্পৰ্টেণ্ট মানে পাব্লিকেশ্যনছ যদি নাথাকে তেতিয়া মানে কি হয় যে ইফ দেয়াৰ পেপাৰ্ছ আৰ গেটিং পাব্লিছড নট জাষ্ট পাব্লিছড ইন গুড দে শুড হেভ পাব্লিছড দে শুড পাব্লিছ ইট ইন এ গুড জাৰ্নেল মানে গুড জাৰ্নেলত পাব্লিছ কৰিলে মানে তো সিহঁৰ একচেপ্টেঞ্চটো আহে তেওঁৰ ৰিচাৰ্চৰ তো তেতিয়া আপোনাৰ নেটৱৰ্কিংটোও বাঢ়ে আপোনাৰ পেপাৰটো বাহিৰৰ কোনোবাই পঢ়িব তো আপোনাক মেইল কৰিব তো আপোনাৰ তাৰ লগতো চিনাকি হ'ব তো তাৰ এক্সপাৰ্টাইজটো কি তাৰ লগত আপুনি সুধিব পাৰিব বা তাৰ লগত আপুনি এটা বেলেগ পেপাৰ লিখিব পাৰিব ইটছ ভেৰি হেল্পফুল মানে একাডেমিকেলি আপোনাৰ নলেজটো ৱাষ্ট হৈ থাকিব লাহে লাহে আৰু এটা কথা সুধো দেই বহু মানুহে PhD কৰি গ'ল বহু মানুহে কৰিছে আগলৈ বহু মানুহে কৰিব PhD কৰিব মই যোনটো মোৰ এটা ব্যক্তিগত ধাৰণা আছে PhD ইজ দ্য হাইয়েষ্ট একাডেমিক ডিগ্ৰী চ' মানে কথাটো এনেকুৱা ধৰণৰ এজন মানুহে যেতিয়া এটা PhD কৰে মই ভাবোঁ যে ইউ অলছ' হেভ চাম ছ'চিয়েল ৰেছপনচিবিলিটি টু ইট যোনটো আমি সামাজিক দায়বদ্ধতা বুলি কওঁ আপুনিও সেই একে ভাবেনে যে আপোনাৰ কামটোৱে নট জাষ্ট হেল্পিং ইউ ইট শুড অলছ' বি হেল্পিং মিলিয়নছ এণ্ড মিলিয়নছ অফ পিপল অবভিয়াছলি আমি যেতিয়া PhD কৰোঁ দেৰ ইজ এ ছেকশ্যন উই ৰাইট কণ্ট্ৰিবিউশ্যন টু দি বডি অফ নলেজ তো আপুনি যে কামটো কৰিছে তো হাউ ইজ ইট হেল্পিং দি ছ'চাইটি তো মোৰ যে কামটো কৰিছে এইটো বডি অফ নলেজক কি হেল্প কৰিব তো সেইটো ইম্পৰ্টেণ্ট হয় যে মই কিবা এটা কাম কৰিছোঁ বাট হাউ ইজ ইট হেল্পিং দ্য ডিফাৰেণ্ট পাৰ্চনছ হু ইজ ৰিডিং মাই থিচিছ তো ঠিক আছে অবভিয়াছলি ৰেছপনচিবিলিটি এটা থাকে কি মোৰ এটা অলপ কামটো যদি কাৰোবাক বেলেগ এটা কাৰণে হেল্পো দিয়ে বা সেইটো কামৰ পৰা আইডিয়া পাই পিনে তেওঁ বেলেগ এটা কাম ষ্টাৰ্ট কৰিব পাৰে ত' ডেট ইজ ভেৰি ইম্পৰ্টেণ্ট ত' দেৰ ইজ ছ'চাইটেল ইমপ্লিকেশ্যনছটো আছে বাৰু হ'বই লাগিব সেইটো হয় মানে আমি আৰু বেছি দীঘলীয়া নকৰোঁ ঠিক আছে আৰু 2-3টা কথা সুধি পেলাই আমি আজিৰ খণ্ডটো সামৰিম এই মুহূৰ্তত যদি মই কওঁ যে কমাৰ্চৰ ভৱিষ্যত কেনেকুৱা হোৱাট ইজ দ্য ফিউচাৰ অফ কমাৰ্চ ফিউচাৰ অফ কমাৰ্চ ইজ ধৰক মই ক'ব পাৰোঁ যে AI ড্ৰিভেন আৰু অমনি চেনেল হয় ফ'কাছিং অন ছাষ্টেইনেবিলিটি তো এতিয়া কাৰণে মই ইমানেই ক'ব পাৰিম তো চ' ইটছ এ ভাষ্ট থিং একেবাৰে শেষত এজ এ টিচাৰ ফেকাল্টি প্ৰফেচাৰ তিনিটা ৰোল একেই হয় আচলতে ন' ডাউট ইটছ অল এবাউট টিচিং মই যদি কওঁ আপুনি ইয়'ৰ ৱৰ্ড অফ এডভাইচ টু দ্য ষ্টুডেণ্ট কমিউনিটি মাই ৱৰ্ড অফ এডভাইচ শুড বি দে শুড ৱৰ্ক হাৰ্ড তো কি হয় যে ষ্টুডেণ্টছবোৰে আগতীয়াকৈ নাভাবে বস্তুবোৰ ঠিক আছে এইটোও দেয়াৰ ৱে অফ আণ্ডাৰষ্টেণ্ডিং ইজ ডিফাৰেণ্ট কিন্তু দে শুড আণ্ডাৰষ্টেণ্ড দ্য ডেপথ অফ হোৱাট দে আৰ ষ্টাডিং কনচেপ্ট আজি যিটো মই বেছিভাগ জানো যে ষ্টুডেণ্টছ ডোণ্ট ন' দ্য কনচেপ্টটোৱে ফাউণ্ডেশ্যনটোৱে হিলি আছে তো একচুৱেলি সিহঁতে নোৱাৰিব বস্তুবোৰ কৰিবলৈ চ' অলৱেজ ফ'কাছ অন দি কনচেপ্ট ওৱান্স দি কনচেপ্ট ইজ ক্লিয়াৰ লাহে লাহে বস্তুবোৰ নিজৰ জেগাত আহিয়ে যায় চ' বাট দে হেভ টু ফ'কাছ দে হেভ টু ৱৰ্ক হাৰ্ড তো কাম কৰিবই লাগিব গোটেই জীৱন কাম কৰিবই লাগিব দেৰ ইজ ন' শ্বৰ্টকাটছ দে শুড আণ্ডাৰষ্টেণ্ড দেৰ ইজ ন' শ্বৰ্টকাটছ কাম কৰিবই লাগিব যদিও মই সেইটো শেষ আছিলে আৰু এটা সোধো দেই আৰু এটা প্ৰশ্ন মনলৈ আহিছে কাৰণে সুধিছোঁ যে মষ্ট অফ দ্য টাইম আপুনি শিক্ষাৰ লগতে জড়িত হৈ থাকে তাৰ বাহিৰে আৰু কি কৰে আদাৰ দেন টিচিং মই ডান্স কৰিব ভাল পাওঁ গান গাব ভাল পাওঁ তাৰপাছত মই পেইণ্টিঙো কৰোঁ কেতিয়াবা এতিয়া বহুত দিন হৈ গ'ল যে টাইমে নাই পোৱা মানে আগত বহুত কৰিছিলোঁ ফুৰি ভাল পাওঁ ক'ৰবাত যাওঁ কিন্তু কি কয় কামে এলাও নকৰে ইমান যাবলৈ কিন্তু কাম কৰি থাকোঁ নহয় তো বাট আই লাইক কেতিয়াবা কিবা যদি অলপ ভাল লগা নাই তো নিজেই যাওঁগৈ কিবা কিবি কিনিবলৈ কিবা কিবি কিনি আৰু ঘৰ সজাই পিনে ভাল পাওঁ মানে চ' দিছ গিভছ চাম এমাউণ্ট অফ লাইক পিচ মানে তো আৰু এতিয়া নতুন অলপ খানা চানাও বনাই আছোঁ কেতিয়াবা বনাওঁ ভাল লাগে ঘৰত গ'লেও বনাওঁ বাট ছিংগিং ডান্সিং what I cook best আজিকালি নতুন চুইট ডিছো কেতিয়াবা বনাওঁ তো কেতিয়াবা কেক ট্ৰাই মানে কেক আগত কৰিছিলোঁ মই আইচিঙো কৰিছিলোঁ কেকছৰ কিন্তু তেতিয়া মই বনোৱা নাছিলোঁ কেক বাট আইচিংটো মই জানো মানে তো মানে আৰ্টটো ভাল পাওঁ কাৰণে আইচিং কৰিব পাৰিছিলোঁ বাট এতিয়া কেতিয়াবা কাজিনছৰ লগত মিলি পিনে তাইও কিবা চাই ময়ো কিবা চাওঁ তো কিবা কিবি বনাওঁ আৰু মানে কেকছ টাইপৰ তাৰপিছত
আৰু চিকেন মটন নতুন ট্ৰাই কৰিছোঁ আৰু ভাল লাগিছে কৰি পিনে আৰু কেতিয়াবা বায়ো কিবা বনায় পেনকেকছৰ কিবা কিবি আইটেমছ দি পিনে মানে এইটো অলপ তো সেইটো কৰোঁ আৰু এনজয় কৰোঁ আৰু ভাবিছিলোঁ আগততো কৰা নাছিলোঁ বাৰু এতিয়া বহুত দিন হ'ল ষ্টাৰ্ট কৰিছোঁ ভাল পাওঁ কিন্তু মই গান গাই ডান্স কৰি প্লাছ কালচাৰেলি এক্টিভ থাকি মানে ভাল পাওঁ গেমছো খেলিছিলোঁ স্কুলত যেতিয়া আছিলোঁ বেডমিণ্টন খেলিছিলোঁ ভাল লাগে মোৰ মানে অলপ এইবোৰ বস্তুৰ লগত জড়িত থাকিবলৈ এনেকুৱা ভাল কেতিয়াবা মানে ট্ৰাই টু কিপ ইউৰছেল্ফ বিজি বিজি লাইক হোৱাট এভাৰ which things I like মানে এনেকৈ কেতিয়াবা বৰ লাগি থাকিলে গানেই শুনি থাকোঁ তো ইমান ভাল লাগে তেতিয়া ভাল লাগি থাকে তেন্তে তেনেকুৱাই যায় আৰু মুভি চুভি চাইও ভাল লাগে তো তেনেকুৱা আৰু চাই লওঁ কেতিয়াবা গ্ৰেট চ' আমি আজি কম সময়ৰ ভিতৰত ডক্টৰ অংকিতাৰ লগত বহুখিনি কথা পাতিলোঁ একদম প্ৰথমে মই আপোনাক ধন্যবাদ দিছোঁ আজি মোৰ যিটো আমন্ত্ৰণ আছিলে ঘৰলৈ মাতিলোঁ একেলগে ধুনীয়াকৈ ভাত সাজ খালোঁ ভাল লাগিলে চবৰ লগত আপুনি চিনাকিও হ'ল তাৰপিছতে অংকিতাই বহুখিনি কথা আচলতে ছাত্ৰ ছাত্ৰীৰ নেটৰ কথা ক'লে PhD কথা ক'লে এপ্ৰ'চৰ কথা ক'লে তাৰপিছতে AI কথা ক'লে AI এণ্ড একাউণ্টিং আজিৰ যুগত কেনেকুৱা ধৰণৰ কি কি পৰিৱৰ্তন হৈছে তেখেতৰ PhDৰ যিটো ছাবজেক্ট আছিলে সেইটোৰ বিষয়ে আমাক খুব সুন্দৰকৈ বুজাই দিলে বা বহলাই ক'লে আৰু শেষত ষ্টুডেণ্ট কমিউনিটিক আহ্বান কৰিছে যে আমি যিয়েই নকৰোঁ কিয় আমি কাম কৰি যাবই লাগিব লাইফ ইজ নেভাৰ ইজি চ' আমি যিখিনি পাৰোঁ যেনেকৈ পাৰোঁ সদায় কৰি যাব লাগিব আৰু শেষত তেখেতৰ যিখিনি ব্যক্তিগত চখ কেক বনোৱাই হওক মাটন বনোৱাই হওক বা চিকেন ডেফিনেটলি আমি টেষ্ট কৰিব লাগিব চ' অংকিতা ফাইনেলি থেংক ইউ ছ' মাছ আজি মোৰ অনুৰোধ ৰক্ষা কৰাৰ কাৰণে আৰু আশা কৰিম আকৌ আমাৰ ঘৰলৈ আহিব লাগিব ধুনীয়াকৈ খাব লাগিব আপুনিও যাব আমাৰ তাত চ' থেংক ইউ ছ' মাছ